বন্ধু সকল, আমার টাইমত বরবাদ হবলে ন একো নাছিল। ভগবানৰ কিপাত এটা ফেসবুক নামৰ এপ আছিল, যত সেই ফেসবুকটো আমি এই কিপেড মোবাইলত চলাইছিলোঁ আৰু এঞ্জেল প্রিয়াৰ লগত কথা পাতিছিলোঁ। প্ৰত্যেকটো লৰাৰ ফ্ৰেণ্ড লিষ্টত বেলেগ ছোৱালী থাকক বা নাথাকক, কিন্তু আমাৰ লৰাবিলাকৰ ফ্ৰেণ্ড লিষ্টত এঞ্জেল প্ৰিয়া নামৰ এজনী ছোৱালী থাকিবই থাকিব। এবাৰতো সেই এঞ্জেল প্ৰিয়াৰ লগত ময়ো কথা পাতিছিলোঁ। ৰাতি খুব বেছি 12টা বাজিছিলে, গাৰোটোকে সাৱতি ধৰি এঞ্জেল প্ৰিয়াৰ লগত কথা পাতিছিলোঁ। ৰাতি খুব বেছি 12টা বাজিছিলে তেতিয়া এটাই মেছেজ আহিছিলে, সোনা সোনা। মই বোলো অঁ কোৱা, মেৰা ৰিচাৰ্জ খতম হ'নে ৱালা হে, কেলা ৰিচাৰ্জ কৰকে দো না। তাইৰ লগত মোৰ বিশেষ বৰ এটা খৰচ নহ'লে, মাত্ৰ 1200 টকাৰ ৰিচাৰ্জে চিচাৰ্জে এনেকৈ গ'ল। তাৰপিছত গম পালোঁ এঞ্জেল প্ৰিয়া অইন কোনো নহয়, আমাৰ এই 12 নম্বৰ বাইলেনৰ কেলা, এইটো চোৰৰ বাচ্চা ডিম্বেশ্বৰৰ পিতেকটো কেল সি আছিলে। ভাবা এই ছ'চিয়েল মিডিয়া বস্তুটো কিমান, অংকত গেপ স্মাৰ্ক পাইছিলোঁ মই। বাৰু সেইবোৰ আমাৰ দিন আছিল, কিন্তু এতিয়া ফেচবুক, ইনষ্টাগ্ৰাম, টিণ্ডাৰ আৰু নানা ধৰণৰ এপ আছে। সৌ সিদিনা ক্লাছ 8ৰ ল'ৰাটাক দেখিলোঁ, সি টিণ্ডাৰ পৰা ৰাইট চুৱাইপ কৰি আছিলে। কেলা মই কৈছোঁ হেৰ বোপাই অকণমান পঢ়াত মন দে, সি আৰু কি ক'ব, ভাগ যা মাদাৰচোদ। চ' ছ'চিয়েল মিডিয়া চলোৱা, বাট লিমিটত, যাতে তুমি ছ'চিয়েল মিডিয়াত চকৰত, যাতে তোমাৰ বেলেগ ছাইডে যাতে তোমাৰ একো ক্ষতি নহয়। বাই দ্য ৱে, চেঞ্জ দ্য টপিক এণ্ড আজি আমি কথা পাতিম, ইন্ট্ৰ থাকি গ'ল ৰবা। নমস্কাৰ বন্ধুসকল, কি খবৰ তোমাক আপোনাৰ স্বাগতম জনাইছোঁ আমাৰ অন্য এটা ভিডিঅ'ৰ মাজলৈ, আৰু আপোনালোকে চাই আছে টেঙা নিদিবা। ৰামচন্দ্ৰ আহিছে, কইনাই কতি মেলিছে, তাকে দেখি দৰা ঘৰে ঘূৰি ঘূৰি নাচিছে। প্ৰবো ইণ্ডিয়া প্ৰথমটো অপিনিয়ন ট্ৰেডিং প্লেটফৰ্ম হয়, য'ত তোমালোকে চিম্পল চিম্পল কুৱেশ্যনবিলাকৰ ন য়েছ আৰু ন' আনচাৰ দি পেলাই বহুত টকা আৰ্ণ কৰিব পাৰিবা। আৰু ইয়াত ন 7 মিলিয়নতকৈও অধিক ইউজাৰ্ছ আছে, আৰু বহুত মানুহেতো ইয়াত লাখ টকা ঘটি আছে। ইয়াত ন বহুতখিনি কেটেগৰিজ আছে, লাইক ক্ৰাইপ্ট, নিউজ, মুভিজ, পলিটিক্স আৰু নানা ধৰণৰ। ব'লা এটা এক্সাম্পল লৈ লওঁ, এতিয়া মইতো ক্ৰিকেট খেলি বহুত বেছি ভাল পাওঁ, যেনেকৈ চাইও ভাল পাওঁ। চ' এতিয়া ক্ৰিকেট ৰিলেটেড এটা কুৱেশ্যন, হাৰ্দিক পাণ্ডিয়াত এবাৰ T20 ৱৰ্ল্ড কাপত এনাউন্স হ'বনে? অভিয়াছলি হ'ব, কাৰণ হাৰ্দিক পাণ্ডিয়া বহুত বেছি ভাল প্লেয়াৰ হয়। চ' এইটো কাৰণে মই ইয়াত ইয়াছ অপিনিয়ন দিম। এপটোত এটা মজা কি, ইয়াত কোৱেণ্টিটি বঢ়াই নিয়ে তোমালোকে টকা আৰ্ণ কৰিব পাৰিবা বহুত বেছি, বহুত বেছি ভাল এপ হয়। ইয়াত তোমালোকে যোনখিনি টকা জিকা ন, সেইখিনি গুগল পে', ইউ পি আই, পে'টিএম অৰ্ডাৰ তোমালোকে উইড্ৰ কৰিব পাৰিবা। চ' লিংকটো মই ডেছক্ৰিপশ্যনত দি থোৱা যায়, তাৰপৰা তোমালোকে যদি ডাউনলোড কৰা 25 টকা এক্সট্ৰাকৈ পাবা। চ' যোৱা তোমালোকে ডাউনলোড কৰা এণ্ড তোমালোকৰ অপিনিয়ন দাঙি ধৰা। আচুৰ্য বৰপাত্ৰ দাই এই বিয়া গানটো খুব ধুনীয়াকৈ বনাইছিলে, দিনটোত বিশ্বাস কৰা মইও 4 বাৰকৈ শুনিছোঁ। বাট গানটোত কিছুমান সেই অপদাৰ্থ মানুহে ন ৰীল বনাই পেলাই গানটো কেলা গু কৰিবলৈ চেষ্টা কৰি আছে, কিন্তু অঁ কিছুমানে ভালকৈও বনাইছে। ভাল লাগিছেনে? জানিছিলোৱে মই, লাগিবই ন, আফটাৰ অল দয়া অলৰাউণ্ডাৰ। বাচ এতিয়া চাওঁ আমি সেই অপদাৰ্থবিলাকক। আমি এইকেইটা আকৌ আহিলে যে ইহঁতক দেখি ন গানটো আৰু অকণ মডিফাই কৰিব পাৰি। এই বোলে কলীয়া কৃষ্ণ আহিছে, চানাই কতি মেলিছে, দয়া ৰোষ্ট কৰিছে, তাকে দেখি টেঙা নিদিবা ফেমিলিয়ে ঘূৰি ঘূৰি নাচিছে। অ' মাই গড, ইমান টেলেণ্ট মোৰ, আচলতে মই ইয়াত থাকিবই নালাগে বে, মিষ্টাৰ ৰাজকুমাৰৰ লগত কাম কৰিব লাগে একচুৱেলি। আবে সালে যে মাফ কৰ না। আরে ককা, আপোনাক কোনটো এংগুলৰ পৰা ৰামচন্দ্ৰ লাগিছে? কেলা দাঁতে সাতে গুটেটো দশৰথৰ ককা কৰ নিচিনা লাগিছে। দশৰথেও ভাবিছে এইটো কেলা কেনেকুৱা ৰামচন্দ্ৰ, এতিয়া ৰামচন্দ্ৰ আহিও লাভ নাই যদিহে আপোনাৰ কাৰডালেই নচলে। আমাৰ ককা কেলা মাল্টি টেলেণ্টেড, কইনাও বনিছে ৰামচন্দ্ৰও বনিছে। হেৰ
অকয়া লিপিসিংগা তামুল খেলা পনি একো ধৰিবই পৰা নাই এনেহেন কইনে ককাল ভঙা কথা বাদ দি এনেহেন কইনে যদি কলা কতিও মেলি বহি থাকে ন রামচন্দ্র কলা 7 কিলোমিটার আতৰতে পলাব কেলা যা ভৌসুডি চি হুপনখা দেখি বলে ধুনিয়া হে অকমান রামচন্দ্র আহিছে লগত কাৰডালো ফিটিং কৰি আহিছে লৰু জাঙিয়াটো তো পিন্ধিল নাই যদি কেলা মোৰ পৰা লৈ ল টিকটক মই বনাইছিলো খতম ককাল ভাঙা বুলি কৈ পেলাই সি নিজৰ কটি ঘূৰাই দেখাইছে বাবা এনেকুৱা নকৰিবি দয়াই যেতিয়া ব্ৰহ্মাস্ত্ৰ চলাব ন তই হাগিব নোৱাৰিবি কেলা গজব বেজতি হে আশ্চৰ্যদাক সেই ধুনীয়া গানটো এই ভচৰিবিলাকে কেলা ধ্বংস দি দিব এ আশ্চৰ্যদাক মোক একো কোৱা নাই তোমালোকে ভুল নুবুজিবা আকৌ আৰু আশ্চৰ্যদাক মই বহুত বেছি ভাল পাওঁ সঁচাকৈ গানবিলাক বহুত ধুনীয়া বনায় এন মই ক্লাছ নাইনত থাকোঁতে কৈছিলোঁ ন এন জি এল পিয়াৰ লগত কথা পতাৰ লগতে আশ্চৰ্যদাক এবাৰ মেছেজো দিছিলোঁ চালে এইটো স্ক্ৰীনশ্বট মোক ৰিপ্লাই কৈছিলে চ' আই লাভ ইউ ব্ৰাদাৰ গালি দিয়া আকৌ এনেই গালি দিব নোৱাৰিছ তোমালোকক কৈছোঁ গালি দিয়াতকৈ ছাবস্ক্ৰাইব কৰা তিনিদিনৰ মূৰে মূৰে হঁহুৱাৰ দায়িত্ব কেলা মোৰ সোধাই সিহঁতক হাঁহে নে নাহাঁহে অ' কমেণ্ট কৰা হেল' গাইজ থেংক ইউ চ' মাছ ফৰ ৱাচিং মাই ভিডিঅ' যদি ভিডিঅ' চাই তোমালোকৰ ভাল লাগিলে দেন ৰামচন্দ্ৰ কাৰপাতলৈ ঠককে মাৰি দিবা যাতে লাইকৰ বুটনটো টিপ খাই যায় এণ্ড অলছ' কমেণ্ট এটা কৰিবা শ্বেয়াৰ কৰিবলৈ নাপাহৰিবা লগৰবিলাকৰ লগত বাই দ্য ৱে এইটো ইনষ্টাগ্ৰামৰ প্ৰফাইল ফ'ল' চ'ল' কৰি ল'বা নতুন এটা ভিডিঅ' প্ৰতিশ্ৰুতিৰে আজিলৈ দিছোঁ বাই হাঁহি থাকা আৰু সুখত থাকা